কাইহু প্ৰধানমন্ত্ৰীক আশ্ৰয় হচিনা কথা হ'ব কিন্তু তাৰপৰাই গোটেই নিয়ম নাই যে ভাৰতৰ সবুদিন পাই ৰংলাদেশী কথাটা এইকাৰ নীতি নিয়ম কথা নোহোৱে ই হ'ল ভাৰত চৰকাৰৰ কথা কাই দেৰ কথা ৰাজ্য দেশৰ প্রতী মানে কমিটি প্রতিরক্ষা কথা এটা রয়েছে কথা হচ্ছে বাংলাদেশি যে কথা আমি করু ফেরি বুলুকি রাজধানী সন্ধিচোর এই নানা প্রকার যে বাংলাদেশি আমি গোটে রিফিউজ বঙ্গাড়ি কুয়া যায় সে চালি চলন সবপ্রক দেখবে আপনার আটিচুডই হিন্দু লোক ও লোক ওড়িয়া লোক ভিন্ন থাকে কথা হচ্ছে বাংলাদেশের যে উপুজি যে প্থিতি উপুজি সেঠিকার প্রধানমন্ত্রী যে ভারত আশ্রয় নেওয়া পাই আসছেন সেটার ছাত্র আন্দোলন যে হিন্দু মান প্রত্যে ଯେଉଁ ଆକ୍ରୋଶମୂଳକ ଭାବରେ ଫାଶୀ ଦିଆଯାଉଛି ଯୌନ ନିର୍ଯାତନା ଦିଆଯାଉଛି ଏବଂ ମୃତ୍ୟୁ କରାହେଉଛି ତାହା ଏକ ନିନ୍ଦନୀୟ ମର୍ମାହତ ଆମେ ସମସ୍ତେ କଥା ହେଉଛି ଭାରତ ଏକ ଯେହେତୁ ରକ୍ଷଣଶୀଳ ପରିବାର ଚିନ୍ତାଧାରାର ଭିତରେ ଗତି କରେ ଏବଂ ଗୋଟିଏ ଧର୍ମନିରପେକ୍ଷ ରାଷ୍ଟ୍ର ଯେହେତୁ ଗଠନ କରେ ଏବଂ ମାନବିକ ଦୃଷ୍ଟିକୋଣରୁ ଭାରତ ସମସ୍ତଙ୍କୁ ଆଶ୍ରୟ ଦିଏ ଏବଂ ଯେଉଁମାନେ ବାଂଲାଦେଶୀ ଯେଉଁ କହୁଛନ୍ତି ଆପଣ ଯେଉଁମାନେ ଆସି ଆଜି ମାଳିସାହିରେ ଅଛନ୍ତି কিংবা এমস পাখে অপমে বাংলাদেশ যে কোহেন এই ওড়শা ভারত ভিতরে মুর্শিদাবাদু যে আসুক বিহার যে আসুক মেদিনীপুর আসুক যে সে কুয়া হচ্ছে সরকার গোটে আইন করছেন ভারত সরকার গোটা আইন করছেন দুই হাজার চৌদ মশার তিরিশ তারিখ ডিসেম্বর ভিতরে যে হিন্দু তাকে কুয়া হাও সিটিজেনপ আমি এ সেই আক্ট অনুসারে যে চৌদ তিৰিছ তাৰিখ ডিচেম্বৰ তিৰিছ ভিতৰত ভাৰতৰ থাকে সেনেকে হিন্দু হৈ থাকিব ত'লে সেইকাৰ নাগৰিকত্ব দিয়া যাব যোন মুছলমান হৈ থাকিব সুখ ভাৰত চৰকাৰ তাৰ স্বদেশক পঠাই দিব বিধি ব্যৱস্থা হৈছিল কিন্তু বাংলাদেশৰ এবাৰ যি পৰিস্থিতি উঠিছে যে বাংলাদেশী লোক মানে ভাৰতক পলাই আছোঁ যি ৰিফিউজি মানে পলাই আছুনচোন ৰোহিংগীয়া কওঁ যিমান সেই যে আচিব যিহেতু ভাৰত জনে সহনশীল সমস্ত মানৱীয় দৃষ্টিকোণৰ তুমি আশ্ৰয়পাৰে কাইহেতু প্ৰধানমন্ত্ৰীক আশ্ৰয় দিয়া হচিনা কথা হ'ব কিন্তু তাইৰ গোটেই নিয়ম নাই যে ভাৰতৰ সবুদিন পাই ৰে কিছুদিন যিহেতু শৰণাৰ্থী যিমান আছিল শৰণাৰ্থী মানে শৰণ পচিলা যে ভাৰত পাখে শৰণ পচিলে সেইৰ প্ৰধানমন্ত্ৰী পচন্তু দেশৰ সাধাৰণ লোক পচু যি যি লোক পচু আফগানিস্তান বাংলাদেশ এখন পাকিস্তান শৰণাৰ্থী ভাৱেৰে আমি কিছু দিন পাই ৰখিপাৰ খাই পিপাৰ মানৱীয় দৃষ্টিকোণে চৰকাৰ বিচাৰ কৰে মোদী চৰকাৰ বিচাৰ কৰে কণী কাৰ্যানুষ্ঠান কোনপাই প্ৰতেধমূলক কাৰ্যক্ৰম কলে সেই সুৰুখুৰু তাৰ স্বদেশকু প্ৰত্যৰ্দন কৰিব নাই তাৰ কয় আপোনাক ইয়াৰপৰাই গোটেই আধাৰ কাৰ্ড শুনো কালি গোটেই

সে আমি ভাবুলে যে বাংলাদেশ হিন্দি কেউ কি মুসলমান কথা কৌলে কি মুসলমান সব বেশ যে প্রকৃতরে বাংলাদেশ এবং তিনটা দেশর আসবে বাংলাদেশ পাকিস্তান এবং আফগানিস্তান এবং মিয়ামমারু তা গোটা সরকার করছেন চৌদ মশে সেই নিয়ম অনুসারে সিএ আক্ট অনুসারে যে হিন্দু হয়ে সে ভারতের রইপারে নাগৰিকত্বপাৰিব এই ৰি তাৰ বিধিব যা যা আমি মানে সুবিধা পাওঁ সেই ব্যৱস্থা কিন্তু মুছলমান যাতে যদি আহিছে তোমাক স্বদশ প্ৰত্যবাদ সৰুখুৰুৰে সন্মানজনক স্থিতিৰে ফেৰী দিয়া যাব